কোকৰাঝাৰ লোকসভা সমষ্টিক লৈ বিজেপিৰ ব্লুপ্ৰিন্ট। ইফালে হাগ্ৰামা মহিলাৰীক বিজেপি মিত্ৰজোঁটত সামিল হবলৈ মুখ্যমন্ত্ৰীৰ আহ্বান। আনফালে হাগ্ৰামাক নিখকটীয়া কৰিবলৈও বিজেপিৰ ব্লুপ্ৰিন্ট। হাগ্ৰামা মহিলাৰীৰ এসময়ৰ ঘনিষ্ঠ সহযোগী তথা প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্ম হ'ব কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী। হাগ্ৰামা মহিলাৰীৰ সংগ চিৰদিনলৈ ত্যাগ কৰি চন্দন ব্ৰহ্মই যোগদান কৰিব ইউ পি পি এলত, আৰু চন্দন ব্ৰহ্ম হ'ব কোকৰাঝাৰ লোকসভা সমষ্টিৰ ইউ পি পি এলৰ প্ৰাৰ্থী। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অতি ঘনিষ্ঠ হিচাপে পৰিচিত চন্দন ব্ৰহ্মই অচিৰেই যোগদান কৰিব ইউ পি পি এলত। ইতিমধ্যে ইউ পি পি এলত যোগদান কৰাৰ সকলো প্ৰস্তুতি সাজু কৰি তুলিছে প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মই। সকলো ঠিকে থাকে থাকিলে ডিচেম্বৰৰ ভিতৰতে আনুষ্ঠানিকভাৱে ইউ পি পি এলত যোগদান কৰিব চন্দন ব্ৰহ্মই। চন্দন ব্ৰহ্মই যে ইউ পি পি এলত যোগদান কৰিব সেই কথাৰ ইংগিত দিলে স্বয়ং বি টি আৰ প্ৰধান তথা ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োৱে। চন্দন ব্ৰহ্মৰ সন্দৰ্ভত প্ৰমোদ বড়োৱে কি মন্তব্য কৰিলে এবাৰ শুনো আহক। দুখৰ বিষয় এইটোৱে যে তেখেতৰ সতীৰ্থ দীঘলীয়া সময় এটা একেলগে কাম কৰিছিলে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই যিবিলাক কথা আগতে ক'লে যে খুব তেখেতক চিনি নাপায়, কোন চন্দন ব্ৰহ্ম, বহুত চন্দন ব্ৰহ্ম আছে, এইবিলাক কথাত নিশ্চয় তেখেতে দুখ পাইছে। কাৰণ তেখেতৰো বহুত কণ্ট্ৰিবিউশ্যন আছে, চুক্তিৰ পৰা আদি কৰি চব কামতো তেখেত আছিলে। আমাৰ মজিয়াত একো আলোচনা হোৱা নাই, আমি কাক কেন্দিডেট কাক নিদিম সেইটো আমাৰ দলত আলোচনা কৰিম আৰু আমাৰ মিত্ৰজোঁটৰ মাজত আলোচনা কৰিম। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে আমি বিচাৰোঁ, চবেই বিচাৰে। তো সেইকাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে প্ৰতিষ্ঠা কৰিলে কৰিব লাগিলে চবে আমাৰ কেন্দিডেটবিলাক চব জিকিব লাগিব। প্ৰমোদ বড়োৱে প্ৰথমবাৰৰ বাবে চন্দন ব্ৰহ্মৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰা দেখা গ'ল, আৰু এই কথাৰ পৰা এইটো স্পষ্ট হ'ল যে চন্দন ব্ৰহ্ম আৰু ইউ পি পি এলৰ মাজত আৰম্ভ হৈ গৈছে দহৰম মহৰম। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইমছ।